তুমি এবাৰ আহা মোৰ কাষলে একেলগে বহা নিতালে নিজানে তোমাৰ মগজুত ঘুচ খাব স্বতঃস্ফূৰ্ত নিস্বাৰ্থ প্ৰকৃতি প্ৰেম দূৰৈত চোৱা হওয়া দুৰ্বাৰ গতিত উন্মাদ প্ৰেমিকৰ দৰে হতভম্ব হৈছে দিহিংক হালিছে জালিছে সমীৰণৰ মিঠা চুম্বনৰ পৰশ লাগে শ্যামলী বিৰিণা আৰু হুকুলা কহুৱা চোৱা মাতৃৰ বুকুত তৰাঘাটুৱাৰৰ দপদপনি দুচকুত উজ্জ্বলতা মেলি দিছে নাও অনন্তলৈ তুমি আধুনিক দুনিয়াৰ কালদং প্ৰেমৰ কিতাপখন কিয় পঢ়া বাৰে বাৰে যাৰ বাবে বলি হোৱা অপসিদ্ধান্তত নিৰ্ভয়ে নিৰ্বিকাৰে সেউজীয়াৰ বুকুত খোজ দিয়ে হয়তো পাই যাব পৰা তোমাৰ অস্পষ্ট প্ৰেমৰ স্পষ্ট সংজ্ঞা আকৌ এবাৰ চোৱা না তুমি হেঙুলীয়া বেলিৰ পশ্চিমৰ দৃশ্য এবাৰ কাণ পাতি শুনা বিহংগৰ জংগলী কণ্ঠস্বৰ বিৰিখৰ কেৰকেৰণিৰ শব্দ পানীৰ কুলকুলনি চোৱা চহাৰ খোজত গৰ্ভৱতী পথাৰ কিদৰে সেউজীয়া দলিচা সোণালী হোৱা ৰেখাত ক্ষণ গণিছে মেঘৰ মাদল বাজিছে দেখিছা চিকমিকাইছে আৰু দুহাত মেলি হিয়া উজাৰি বৰষুণক আদৰিছে অপৰূপ হাওনা চোৱা আকৌ চোৱা চোৱা দদাইতিৰ কপালৰ ঘাম আৰু বোকাময় পথাৰ কেকুৰি গছৰ ডালত বখুমজিতা কেতেকীহালে কৰা অপূৰ্ব প্ৰেম যি প্ৰেমত বাধা দিছে বেৰিয়ে পাতৰ ফাকেৰে ঠেং মেলি দেখিছা চাইছা চোৱা তুমি আকৌ আহা মোৰ কাষত বহা আৰু অনুভৱ কৰা প্ৰকৃতি বুকুত কিদৰে শিপা গজে প্ৰকৃত প্ৰেম